নাজিৰাত আসাম ষ্টেট আউটচোর্স পাওয়ার ওয়ার্কার্স ইউনিয়নের প্রতিবাদ সমগ্র অসমৰ লগতে নাজিৰা গড়গাঁও বৈদ্যুতিক উপসংঘ দলৰ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত নিজৰ প্ৰাপ্য আৰু অধিকাৰক আদি কৰি 11 দফীয়া দাবী পূৰণৰ দাবীত আন্দোলন যেতিয়ালৈকে বিভাগ তথা চৰকাৰে অস্থায়ী কৰ্মচাৰীসকলক তেওঁলোকৰ প্ৰাপ্য অধিকাৰ নিদিয়ে তেতিয়ালৈকে চলি থাকিব এই আন্দোলন লগতে অসম চৰকাৰ মুদ্ৰাবাদ শক্তিমন্ত্ৰী মুদ্ৰাবাদ এ পি ডি চি এল মুদ্ৰাবাদ ধ্বনিৰে উত্তাল কৰি উঠিলে নাজিৰা গড়গাঁও বৈদ্যুতিক উপসংঘ দলৰ বিষয়াৰ কাৰ্যালয় ব্যুৰ' ৰিপৰ্ট পাটকাটি চাওক এইখন অসমত বৰ্তমান মানে পৰিস্থিতি এনেকুৱা হৈ পৰিছে আপুনি প্ৰতিবাদ নকৰিলে ধৰক প্ৰতিবাদ নকৰিলে যেন আমাৰ চৰকাৰে আমাক যেন চিনি নাপায় বা আমাক আমালৈ সুদৃষ্টি যেন দিব নোৱাৰে সেনেকুৱা ধৰণৰ এটা মানে এই আমাৰ অসমখনত মানে এটা মানে এটা এটা পৰিলক্ষিত হৈ পৰিছে মানে ধৰক আমি মানে আপোনাৰ আমি হেৰি কৰিব লাগিব ধৰক প্ৰতিবাদ কৰিব লাগিব প্ৰতিবাদ কৰি কৰি আমি জীৱনক আহুতি দিব লাগিব ধৰক বা আমাৰ জীৱনক ধিয়াই আমি মানে আমাৰ নিজৰ জীৱনত তুচ্ছ কৰিও আমি কিবাকিবি ধৰণৰ মানে হেৰি কৰিবলৈ তেতিয়াহে মানে আমাৰ চৰকাৰৰ যেন মানে চকু মানে আমাৰ ওপৰত সুদৃষ্টি পৰিব পৰে যেন এনেকুৱা ধৰণৰ হেৰি হৈছে কিয়নো আমাৰ এতিয়া আসাম ষ্টেট আউচৰ পাৱাৰ ৱৰ্কাৰ্ছ ইউনিয়নে মানে অনাগত মানে যোৱা বহুতকেইটা কাৰ্যসূচী আমি গ্ৰহণ কৰিলোঁ গুৱাহাটী সচলত আমি দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কৰিলোঁ সেই দুঘণ্টীয়া অৱস্থান ধৰ্মঘটৰ মানে প্ৰতিভাস্থলীৰ পৰা আমি মুখ্যমন্ত্ৰী মহোদয় তথা আমাৰ বিভাগীয় মন্ত্ৰী নন্দিতা গলছ বাইদেউ তথা আমাৰ মহামহিম ৰাজ্যপাল ডাঙৰীয়ালৈ আমি মানে আমাৰ প্ৰতিভাস্থলীৰ পৰা আমাৰ মানে মেমৰেণ্ডামৰ কপি তেখেতলোকলৈ আমি প্ৰেৰণ কৰিছিলোঁ কিন্তু সেই প্ৰতিভাস্থলীৰ পৰা মেমৰেণ্ডাম যিহেতু আমি মানে প্ৰেৰণ কৰিলোঁ প্ৰেৰণ কৰাৰ পিছত তেখেতলোকৰ ফালৰ পৰা মানে কোনো ধৰণৰ যেন মানে আমাৰ লৈ পিনে কোনো যেন সুচিন্তা মানে ভৱিষ্যতে আমাৰ ক্ষেত্ৰত যে কিবা চাকৰি নিয়মীকৰণৰ ক্ষেত্ৰত যে তেখেতলোকে যে ভাল সু পৰামৰ্শ বা সু হেৰি দি পিনে আমাৰ মানে আমাৰ ভৱিষ্যত মানে আমাৰ পৰিয়ালটো তথা আমাৰ মানে ভাতসাজ যেন আমি স্থায়ী কৰিবলৈ যি আমি হেৰি কৰি আছোঁ তাৰ প্ৰতি তেখেতলোকে কোনো ধৰণৰ মানে আমাৰ সৎ ইচ্ছা মানে দেখা নাই তেখেতলোকে সদায় আমাক মাহিয়াৰী দৃষ্টিয়ে চাই আহিছে বৰ্তমান সময়লৈকে সেই পৰিপ্ৰেক্ষিততে আজি আমি আসাম ষ্টেট আউটচৰ্চ পাৱাৰ ৱৰ্কাৰ্ছ ইউনিয়নে আজি আপোনাৰ 4 তাৰিখৰ পৰা 15 তাৰিখলৈকে আমি কৰ্মবিৰতিৰ দৰে আজি কাৰ্যসূচী পালন কৰিবলৈ বাধ্য হৈছোঁ আমি আজি এই প্ৰতিবাদস্থলীৰ পৰাই আমি অসম চৰকাৰ তথা আমাৰ বিভাগীয় মন্ত্ৰী তথা আমাৰ বিভাগলৈ আমাৰ এইফালৰ পৰাই আমি এটা হুঁচিয়াৰ কৰি দিছোঁ তেখেতলোকক যদি অন্যতি পলমে যদি আমাৰ যদি যি আমাৰ দাবীসমূহ আছে দাবীসমূহ যদি সোনকালে যদি আমাৰ মানে তেখেতলোকে নামানে তেতিয়াহ'লে আমি অনাগত দিনত গণতান্ত্ৰিক মাধ্যমেৰে আমি ইয়াতকৈ আৰু জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম আমি আজি আসাম ষ্টেট আউটচোৰ্চ পাৱাৰ ৱৰ্কাৰ্ছ ইউনিয়নে গোটেই অসমজুৰি আজিৰ পৰা 12 দিনৰ এটা কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আজি 4 তাৰিখৰ পৰা মানে 15 তাৰিখলৈকে আকৌ 25 তাৰিখৰ পৰা 30 তাৰিখলৈকেও আমাক এই অসহযোগ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ কিন্তু গ্ৰহণ কৰিবলৈ বাধ্য হৈছোঁ এইকাৰণেই যে আমাৰ যিসকল অস্থায়ী কৰ্মচাৰীয়ে দীৰ্ঘদিন ধৰি এই শক্তিখণ্ডটোক সেৱা আগবঢ়াই আহিছে তাৰ বিনিময়ত কিন্তু আজিলৈকে তেওঁলোকক কোনো স্থায়ী কৰ্মৰ ব্যৱস্থা কৰা হোৱা নাই তাৰোপৰি বিগত সময়ছোৱাত বিভিন্ন প্ৰতিকূল পৰিস্থিতিৰ মাজতো আমাৰ অস্থায়ী কৰ্মীসকলে এই শক্তিখণ্ডক যথেষ্ট সেৱা আগবঢ়াই আহিছে তাৰ বিনিময়ত চৰকাৰে কোনো ধৰণৰ তেওঁলোকৰ দাবীসমূহ মানি লোৱা নাই বা আলোচনালৈও যোৱা নাই ইয়াৰ আগতে আমাৰ সদৌ অসম আউটচোৰ্চ পাৱাৰ ৱৰ্কাৰ্ছ ইউনিয়নে ৱৰ্কাৰ্ছ ইউনিয়নে গুৱাহাটীত এটা অৱস্থান ধৰ্মঘট পালন কৰা হৈছিল আৰু সেই ধৰ্মঘটস্থলীৰ পৰাই আমাৰ মাননীয় শক্তিমন্ত্ৰী মহোদয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু মহামান্য ৰাজ্যপাললৈ একোখনে দাবী চনদ প্ৰদান কৰা হৈছিল কিন্তু সেই দাবীসমূহ যি 11 দফীয়া দাবী চনদ প্ৰদান কৰা হৈছিল তাৰ ওপৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বা আলোচনা কৰা হোৱা নাই যে আমাক তাৰ পৰা কোনো ধৰণৰ এটা সন্তোষজনক উত্তৰ আমি পোৱা নাই এতিয়ালৈকে সেইকাৰণে আমি পৰৱৰ্তী আন্দোলনৰ কাৰ্যসূচীসমূহ গ্ৰহণ কৰিব লগা হৈছে তদুপৰি বিভিন্ন পৰিস্থিতিৰ মাজতো আমাৰ এই এ পি ডি চি এলৰ ৰাজহ সংগ্ৰহত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছোঁ যে আমাৰ অস্থায়ী মিটাৰ ৰিডাৰ উপৰিও যে বিভিন্ন ক্ষেত্ৰত টেকনিকেল ক্ষেত্ৰতো অস্থায়ী কৰ্মচাৰী আছে তেওঁলোকেও বিভিন্ন ধৰণৰ প্ৰতিকূল পৰিস্থিতিৰ মাজত কাম কৰি আহিছে আনকি কৰ্মৰত অৱস্থাত দুৰ্ঘটনাটো পতিত হৈছে কিন্তু তেওঁলোকৰ পৰিয়ালসমূহলৈ কোনো ধৰণৰ আৰ্থিক নিৰাপত্তা দিয়া হোৱা নাই বা তেওঁলোকৰ দুৰ্ঘটনাত পতিত হোৱাৰ পাছত মৃত্যু হোৱাৰ পাছত তেওঁলোকৰ পৰিয়ালৰ কোনো বিকল্প সদস্যক সংস্থাপনৰ ব্যৱস্থা কৰা হোৱা নাই
গতিকে এই সকলো সমস্যা সামৰি আমি আজি এই অসহযোগ কাৰ্যসূচী গ্ৰহণ কৰিবলগা হৈছে, কৰ্মবিৰতি পালন কৰিবলগা হৈছে। তদুপৰি বিশেষকৈ আমাৰ অস্থায়ী মিটাৰ ৰিডাৰসকলৰ কৰ্মক্ষেত্ৰলৈ আৰু এটা ভাবুকি অহা পৰিলক্ষিত হৈছে যে যিসমূহ স্মাৰ্ট মিটাৰৰ ব্যৱস্থা কৰা হৈছে তাৰ ফলত আমাৰ দৰে অস্থায়ী মিটাৰ ৰিডাৰসকলে কৰ্মসংস্থান হেৰুৱা উপক্ৰম হৈছে। গতিকে আমাৰ দাবী হ'ল যে স্মাৰ্ট মিটাৰৰ ব্যৱস্থা কৰাৰ আগতেই এই ক্ষেত্ৰত যিসকলে সেৱা আগবঢ়াই আহিছে, যিসকলে মিটাৰ ৰিডাৰে কাম কৰি আহিছে, সেইসকলে সেইসকলৰ কৰ্মসংস্থান